ডিমো কেন্দ্রীয় বজাৰত নিখা চুৰি কাৰ্য কেন্দ্রীয় বজাৰ গৃহৰ গুদাম ভাঙি চোৰে লুটিলে প্ৰায় 1.5 লাখ টকা মূল্যৰ সামগ্ৰী প্ৰায় 20 খন দোকানৰ সামগ্ৰী মজুত কৰা আছিল এই বজাৰ গৃহত নিখাৰ ভাগৰ এই ঘটনা আপোনালোকে দেখিছে ডিমোৰ এয়া বজাৰ গৃহ আৰু এই বজাৰ গৃহৰ গুদাম ভাঙি চোৰে লুটিলে প্ৰায় 1.5 লাখ টকাৰ সামগ্ৰী 10 খন দোকানৰ সামগ্ৰী মজুত কৰা আছিল এই গুদাম ঘৰত আজি জোৱাৰাতি আমাৰ এই ডিমো কেন্দ্রীয় বজাৰ চুৰ হৈছে প্ৰতি বছৰে এনেকৈ ধৰণৰ চুৰ হৈ আহিছে আমাৰ এই মাৰ্কেটখনৰ ব্যৱসায়ীসকলৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ আমাৰ যিটো বজাৰ ঘৰ আছে তাতে আমি সমস্তখিনিয়ে বস্তুখিনি থওঁ কিন্তু প্ৰতি বছৰে এনেধৰণে চুৰে তলা ভাঙি গিল কাটি বস্তুবিলাক নি আছে এই লকডাউনৰ মাজতো আমি যিমানকণ সময় পাইছোঁ তাতে মানে ৰাইজক খোৱাবৰ কাৰণে আমি যিটো কষ্ট কৰি আনো সেই শাক পাচলি যদি বিক্ৰী কৰিবলৈ অনা বস্তু যদি চুৰে লৈ যায় তাৰপৰাও যদি আমি প্ৰশাসনৰ পৰা আমি নিৰাপত্তা নাপাওঁ এখন কেন্দ্ৰীয় বজাৰ থাকোঁতে তাতোতকৈ আৰু দুখৰ বিষয় কিবা আছে বুলি আমি নাভাবোঁ।